নমস্কাৰ, মই সাংবাদিক পংকজ। আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শ্লিম কালে অন্তৰ্গতৰে স্বাগতম জনাই লৈ আনিছোঁ গোৱালপাৰা জিলাৰ ৰং জিলা আৰক্ষী থানাৰ অন্তৰ্গত এটা প্ৰান্তত উদ্ধাৰ হোৱা দুষ্প্ৰাপ্য কেঁকো সাপৰ এক বিশেষ খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই বিশেষ খবৰটিৰ সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শ্লিম কাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰ মই জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ শ্লিম কা, ফলো কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ শ্লিম কা। তো গোৱালপাৰা জিলাৰ ৰং জিলা আৰক্ষী থানাৰ অন্তৰ্গত এটা প্ৰান্তত উদ্ধাৰ হৈছে এগৰাকী ব্যক্তিৰ ঘৰত দুষ্প্ৰাপ্য কেঁকো সাপ। আৰু লগে লগে এই কেঁকো সাপডাল উদ্ধাৰ কৰাৰ সমান্তৰালকৈ গ্ৰেপ্তাৰ কৰা হৈছে এগৰাকী লোকক। স্ক্ৰীনত তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে আপোনালোকে। আৰু এই লোকজনে নিজৰ বাসগৃহৰ ভিতৰত বাকচৰ ভিতৰত এই কেঁকো সাপডাল আবদ্ধ কৰি ৰাখিছিল বুলি জানিব পৰা গৈছে। আৰু এই খবৰ পোৱাৰ পিছতে বন বিভাগে অভিযান চলায় আৰু লগে লগে সেই লোকজনৰ বাসগৃহৰ পৰা এই কেঁকো সাপডাল উদ্ধাৰ কৰিছে। আৰু লগে লগে এই ধৰণৰ দুষ্কাৰ্য কৰাৰ অপৰাধত ইতিমধ্যে লোকজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। স্ক্ৰীনত প্ৰত্যক্ষ কৰা হৈছে আপোনালোকে এইডাল কেঁকো সাপ। আৰু কেঁকো সাপডালক দীৰ্ঘদিন ধৰি নিজৰ বাসগৃহৰ বাকচত আবদ্ধ কৰি ৰাখিছিল লোকজনে। আৰু তাৰপিছতে এই খবৰ পাইছিল বন বিভাগে, আৰু বন বিভাগে পোৱা এই বিশেষ খবৰৰ ভিত্তিতে লোকজনৰ বাসগৃহত অভিযান চলায়। আৰু এই অভিযান কালতে কেঁকো সাপডাল উদ্ধাৰ কৰিবলৈ সক্ষম হয় বন বিভাগে। ইতিমধ্যে বন বিভাগৰ লোকে এই কেঁকো সাপডাল তেওঁলোকে জব্দ কৰি লৈছে। আৰু ইয়াৰ লগে লগে যিগৰাকী ব্যক্তিয়ে এই কেঁকো সাপডাল নিজৰ বাসগৃহত আবদ্ধ কৰি ৰাখিছিল সেই লোকজনকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ৰংজুলি বনাঞ্চলিক বিষয়া খলিলুৰ ৰহমান আৰু গোৱালপাৰাৰ কনচুলেশ্যন ৰেঞ্জাৰ ধৰ্মেন্দ্ৰ দাসৰ নেতৃত্বত যৌথ অভিযানত বন বিভাগে উঠিবলৈ সক্ষম হয় এই কেঁকো সাপডাল। আৰু অভিযানত ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত তথা শিমৰিতলা আৰক্ষী চকীৰ অধীনস্থ কাণকাটা গাঁৱৰ পৰা এটি দুষ্প্ৰাপ্য এই কেঁকো সাপডাল উদ্ধাৰ কৰাৰ লগতে লোকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বন বিভাগে। কাণকাটা গাঁৱৰ আনোৱাৰ আলীৰ ঘৰৰ পৰা উদ্ধাৰ কৰে এই কেঁকো সাপডাল। পুনৰবাৰ জনাইছোঁ, কাণকাটাৰ আনোৱাৰ আলী নামৰ লোকজনৰ বাসগৃহৰ পৰা এই কেঁকো সাপডাল উদ্ধাৰ কৰা হৈছে। আৰু বন বিভাগৰ দলটোৱে কেঁকো সাপটো উদ্ধাৰ কৰি লৈ অহাৰ লগতে আনোৱাৰ আলুকক গ্ৰেপ্তাৰ কৰিছে। কেঁকো সাপটোৰ ওজন প্ৰায় 229 গ্ৰাম বুলি জনাইছে বন বিভাগৰ লোকে। তো এনেদৰে বন বিভাগৰ লোকে আনোৱাৰ আলীক গ্ৰেপ্তাৰ কৰিছে। আৰু আনোৱাৰ আলীক গ্ৰেপ্তাৰ কৰাৰ মূলতে হৈছে আনোৱাৰ আলীয়ে অবৈধভাৱে কেঁকো সাপডাল নিজৰ বাসগৃহত আবদ্ধ কৰি ৰাখিছিল আৰু দীৰ্ঘদিনৰ পৰা আবদ্ধ কৰি ৰাখিছিল আনোৱাৰ আলীয়ে। ইতিমধ্যে আনোৱাৰ আলীক গ্ৰেপ্তাৰ কৰি আৰু জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে এইজন আনোৱাৰ আলীক। তো স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আপোনালোকে। পুনৰবাৰ জনাইছোঁ, গোৱালপাৰা জিলাৰ ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত তথা শিমলুতলা আৰক্ষী চকীৰ অধীনস্থ যি কাণকাটা গাঁও আছে সেই কাণকাটা গাঁৱৰ পৰা এই কেঁকো সাপডাল উদ্ধাৰ কৰা হৈছিলে। আৰু লগে লগে কেঁকো সাপডাল উদ্ধাৰ কৰাৰ সমান্তৰালকৈ কেঁকো সাপডাল আবদ্ধ কৰি ৰখা এই আনোৱাৰ আলীকো গ্ৰেপ্তাৰ কৰিছে বন বিভাগৰ লোকে। এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ ৰংজুলি আঞ্চলিক বিষয়াৰ খলিলুৰ ৰহমানৰ ভাষ্য। ৰংজুলি ৰেঞ্জৰ আৰু কনচিলেশ্যন ৰেঞ্জৰ যুটীয়া অভিযানত কাণকাটা এলেকাত বিশেষ সূত্ৰে খবৰ পাওঁ যে কাণকাটা এলেকাত এটা দুষ্প্ৰাপ্য কেঁকো সাপ আবদ্ধ কৰি ৰাখিছে। আমি দুয়োটা পাৰ্টিৰ সহযোগত ৰাতি 1 বজাত উদ্ধাৰ কৰিবলৈ কেঁকো সাপডাল সক্ষম হওঁ। আৰু এৰেষ্ট কৰা মানুহ এজনৰ লগতে এৰেষ্ট কৰা হৈছে। আন মানুহজনৰ নাম আনোৱাৰ আলী, কাণকাটা গাঁৱৰ বাসিন্দা হয়। তেওঁ আচলতে ধৰি থৈছিলে নে তেওঁ আচলতে ব্যৱসায়ী? আচলতে আমি এইটো ব্যৱসায় কৰে নে ধৰি থৈছিলে নাজানো, কিন্তু আমি বিশেষ সূত্ৰে খবৰ পাই আহি আমি অভিযান চলাই উদ্ধাৰ কৰিবলৈ কেঁকো সাপডাল সক্ষম হওঁ। এতিয়া কি কৰিলে তেওঁক? আমাৰ বন বিভাগৰ আইন অনুযায়ী তেওঁক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। কেঁকো সাপডালৰ আনুমানিক কিবা মূল্য আপোনালোকৰ অনুমান হৈছে নেকি? সেইটো আচলতে মূল্যটো আমি নাজানো, মূল্য কিমান হয় কি হয় এই বিষয়ত মই জ্ঞাত নহয়। হ'ব।